हेलो स्टूडेंट्स और नमस्कार। आज आम क्लास 8 इंग्लिश सब्जेक्टर लेसन नং 1 माने प्रथम तो अध्याय द प्रिंस अफ पानीदिहिंगर क्वेश्चन आंसार्स आलोचना करिम। যদি এই ভিডিওটো ভাল লাগে তেন্তে এটা লাইক কৰি দিবা আৰু চেনেলটোক সাবস্ক্রাইব কৰি দিবা। তেন্তে বলা ভিডিওটো আৰম্ভ কৰো। এক্টিভিটিজ 1 নম্বৰত দিছে। এই নম্বৰত আছে হোয়াই ডিড দ্য পিপল অফ চিতুলিয়া এন্ড দ্য নেইবৰিং ভিলেজেস পেনিক মানে চিতুলিয়া আৰু তাৰ কাষৰীয়া গাঁৱৰ লোকসমূহ কিয় আতংকিত হৈছিল। এটাৰ আনসাৰ হ'ব দ্য পিপল অফ চিতুলিয়া এন্ড দ্য নেইবৰিং ভিলেজেস ওয়ার পেনিক ডিউ টু হেভি ৰেইনফল দ্য swelling water of the river ব্ৰহ্মপুত্ৰ had rising continuously মানে চিতুলিয়া আৰু তাৰ দাঁতি কাষৰীয়া গাঁওবিলাকৰ লোকসমূহ আতংকিত হৈছিল কাৰণ অতিপাত বৃষ্টিপাতৰ ফলত ব্ৰহ্মপুত্ৰ নৈৰ পানী একেৰাহে বৃদ্ধি পাবলৈ ধৰিছিল। বি নম্বৰত আছে হোৱাট হ্যাপেন্ড when the embankment at Chitulia village was breached মানে চিতুলিয়াত থকা মাথাউৰিটো ছিঙি যোৱাৰ ফলত কি হৈছিল বা ভাঙি যোৱাৰ ফলত কি হৈছিল। এটাৰ আনসাৰ হ'ব when the embankment at Chitulia was breached huge waves of water entered into the village and rolled over some of the housetops swept away the livestock মানে চিতুলিয়াত থকা মাথাউৰিটো ভাঙি যোৱাৰ ফলত পানীৰ প্ৰবল সোঁত গাঁওটোত প্ৰৱেশ কৰিছিল আৰু কিছু কিছু ঘৰৰ মধুচৰ ওপৰেদি পানী বাগৰিছিল। পোহনীয়া জীৱ জন্তুক পুৱতি পানীয়ে উঠুৱাই নিছিল। তাৰপিছত চি নম্বৰত আছে হোৱাট একশ্যন ডিড খাগেন এণ্ড হিজ ক্লাছমেটছ টেক টু ৰেস্কিউ দ্য ভিলেজাৰ্ছ অফ চিতলিয়া মানে চিতলিয়াৰ গাঁৱৰ জনসাধাৰণক উদ্ধাৰ কৰাৰ বাবে খগেন আৰু তাৰ সহপাঠীসকলে কি কাৰ্যপন্থা লৈছিল। এইটোৰ আনসাৰ হ'ব খাগেন এণ্ড হিজ ক্লাছমেটছ মেড 5 rafts of banana trunks and moved towards Chitulia to rescue the villagers of Chitulia from flood মানে চিতুলিয়াৰ গাঁৱৰ জনসাধাৰণক উদ্ধাৰ কৰাৰ বাবে খগেন আৰু তাৰ সহপাঠীসকলে 5খন কলৰ ভূৰ সাজিছিল আৰু চিতুলিয়ালৈ ৰাওনা হৈছিল। তাৰপিছত ডি নম্বৰত আছে হাউ ডিড খাগেন এণ্ড ডামৰু ৰেস্কিউ ডক্টৰ হাতী বৰুৱা এণ্ড মণি বাইদেউ মানে খগেন আৰু ডমৰুৱে কিদৰে ডক্টৰ হাতী বৰুৱা আৰু মণি বাইদেউক উদ্ধাৰ কৰিছিল। এটাৰ আনসাৰ হ'ব খাগেন এণ্ড ডামৰু ৰেষ্ট দ্য বোট টুৱাৰ্ডছ দ্য ডিস্পেন্সাৰী এট কটিউৰি where ডক্টৰ হাতী বৰুৱা এণ্ড হিজ ৱাইফ মণি বাইদেউ ৱেৰ ষ্টেণ্ডেড মানে ডক্টৰ হাতী বৰুৱা আৰু তেওঁৰ পত্নী মণি বাইদেউ কটিউৰিত থকা চিকিৎসালয়খনত আবদ্ধ হৈ থকা অৱস্থাত খগেন আৰু ডামৰুৱে নাওখনেদি তালৈ গৈছিল। আফটাৰ হাফ এন আৱাৰ they reached there and took them into the boat with their bags and moved back to a higher place মানে আধা ঘণ্টামান পাছত সিহঁত সেই স্থানত উপস্থিত হৈছিল আৰু বয় বস্তুৰে সৈতে তেওঁলোকক নাওখনত উঠাই লৈ এক নিৰাপদ স্থানলৈ উভতি আনিছিল। তাৰপিছত ই নম্বৰত আছে হোৱাই ডিড দ্য পিপল অফ দ্য ভিলেজ কল খাগেন দ্য প্ৰিন্স অফ পানীদিহিং মানে গাঁৱৰ মানুহবিলাকে খগেনক কিয় পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল। এইটোৰ আনসাৰ হ'ব দ্য পিপল অফ দ্য ভিলেজ কল্ড খাগেন দ্য প্ৰিন্স অফ পানীদিহিং বিকজ হি ৱাজ ভেৰি ব্ৰেভ and grasped the seriousness of any situation and he was an expert swimmer মানে গাঁৱৰ মানুহবিলাকে খগেনক পানীদিহিঙৰ ৰাজকুমাৰ বুলি মাতিছিল কাৰণ সি বৰ সাহসী আৰু কৰ্মপটু আছিল আৰু যিকোনো পৰিস্থিতিৰ গুৰুত্ব বুজি পাইছিল। সকলো ধৰণৰ সমস্যাৰ সমাধান কৰাৰ দক্ষতা খগেনৰ আছিল আৰু সি এজন দক্ষ সাঁতোৰবিদ আছিল। তাৰপিছত 2 নম্বৰত আছে হাউ মাছ of the story do you remember answer the question quickly মানে গল্পটো কিমানখিনি তোমালোকে মনত ৰাখিলা এই প্ৰশ্নসমূহৰ উত্তৰ শীঘ্ৰেই কৰা। এই নম্বৰত আছে who was খাগেন how old was he মানে খাগেন কোন আছিল তাৰ বয়স কিমান আছিল। এটাৰ আনসাৰ হ'ব খাগেন was a brave boy of village বৰগাঁও মানে খাগেন বৰগাঁও গাঁৱৰ এগৰাকী সাহসী যুৱক আছিল। He was 17 years old তেওঁ 17 বছৰৰ আছিল। বি নম্বৰত আছে it rained heavily all week what was the result মানে সপ্তাহ ধৰি প্ৰবল বৃষ্টিপাত হৈছিল ফলাফল কি আছিল। এটাৰ আনসাৰ হ'ব as a result of week long heavy rainfall there caused flood in the villages মানে সপ্তাহ ধৰি প্ৰবল বৃষ্টিপাতৰ ফলস্বৰূপে গাঁওসমূহত বানপানী হৈছিল। চি নম্বৰত আছে in movement huge waves of water broken into the villages
হোৱাট ইজ দ্য চিটুৱেশ্যন কল্ড মানে মুহূৰ্তৰ ভিতৰতে গাঁওবোৰত পানীৰ প্ৰবল ঢৌ প্ৰৱেশ কৰিছিল এই পৰিস্থিতিক কি বুলি কোৱা হয় এইটোৰ আনচাৰ হ'ব দ্য চিটুৱেশ্যন ইজ কল্ড এজ ফ্লড এণ্ড ইট ৱাজ এ ভেৰি worst situation and it happened only when the embankment breached মানে এই পৰিস্থিতি বা অৱস্থাটোক বানপানী বুলি কোৱা হয় আৰু ই অতি দুৰ্যোগপূৰ্ণ অৱস্থা আছিল আৰু মাথাউৰিটো ছিঙিলে এইটো সংঘটিত হয় তাৰপিছত ডি নম্বৰত আছে খাগেন ইউ হেভ সেভড আৱাৰ লাইভছ গিভেন আছ এ নিউ লাইফ হু সেড দিছ হোৱাই ডিড হি সে দিছ মানে খগেন তুমি আমাৰ জীৱন বা প্ৰাণ ৰক্ষা কৰিলা আমাক এটা নতুন জীৱন দিলা এইটো কোনে কৈছিল আৰু কিয় তেওঁ এইটো কৈছিল এইটোৰ আনচাৰ হ'ব ডক্টৰ হাতী বৰুৱা said this মানে ডক্টৰ হাতী বৰুৱাই কথাষাৰ কৈছিল ডক্টৰ said this because Kagen saved their lives when they returned from the flood affected area Koturi their boat catch up in a whirlpool capsized and thrown them into the flood water মানে চিকিৎসকগৰাকীয়ে এনেদৰে কৈছিল কাৰণ তেওঁলোক যেতিয়া বানপানী অধুষিত অঞ্চল কটিউৰিৰ পৰা উভতি আহিছিল তেওঁলোকৰ নাওখন এক চাকনৈয়াত পৰি পানীত ডুবিছিল আৰু তেওঁলোক পানীত পৰি গৈছিল খাগেন ৱাজ এন এক্সপাৰ্ট ছুইমাৰ এণ্ড হি ৰেস্কিউড দেম এণ্ড টুক দেম টু এ ছেফাৰ প্লেচ মানে খগেন এগৰাকী দক্ষপূৰ্ণ সাঁতোৰাবিদ আছিল আৰু সি তেওঁলোকক উদ্ধাৰ কৰি এক নিৰাপদ স্থানলৈ লৈ গৈছিল তাৰপিছত 3 নম্বৰত আছে কমপ্লিট দ্য ফলোইং সেন্টেন্সেস ইন ইয়োৰ own words মানে তোমাৰ নিজৰ কথাৰে তলৰ বাক্যসমূহ সম্পূৰ্ণ কৰা মানে অলপ বাক্য দিছে আৰু অলপ ড্যাশ ড্যাশ দিছে ইয়াত এই নম্বৰত দিছে দ্য ৱাটাৰ rolled over some of the house tops and মানে কিছু কিছু ঘৰ মধুচেৰে পানী বাগৰি গৈছিল এইটোৰ এনসাৰ হ'ব মই ডাইৰেক্ট কৈ দিছোঁ মানে আৰু নকওঁ মানে ভিডিঅ'টো দীঘল হৈ যাব এইটোৰ এনসাৰ তোমালোকে এনেদৰে লিখিবা দ্য ৱাটাৰ rolled over some of the house tops and there were creases and wells of the people and the mad blowing of the livestock being shipped away তাৰপিছত 2 নম্বৰত আছে by the time the people of Chitolia were evacuated এইটোৰ আনসাৰ হ'ব by the time the people of Chitolia were evacuated to the high ground of the school building 3 নম্বৰত আছে half an hour later the boat reached the doctor's house এইটোৰ আনসাৰ হ'ব half an hour later the boat reached the doctor's house it narrowly missed crashing into the railing of veranda of the doctor's house 3 নম্বৰত আছে the boat took a U-turn now and এইটোৰ আনসাৰ হ'ব the boat took a U-turn now and it began to move swiftly with the current তাৰপিছত 3 নম্বৰত আছে Dambru and the 2 other men somehow managed to catch এইটোৰ আনসাৰ হ'ব Dambru and the 2 other men somehow managed to catch hold of the capsized boat that had almost been shipped away তাৰপিছত 4 নম্বৰটো নালাগে পাছৰ তোমালোকে বি দেখায় ইয়াত যে পাছৰ বি আছে পাছৰ বি more practice with adverbs underline the adverbs in the sentences below and say what types they are মানে তলত বাক্যসমূহত থকা এডভাৰ্ববোৰৰ তলত চিন দিয়া মানে তলত চিন দিবলৈ কৈছে এডভাৰ্ব কোনটো হেতু তলত চিন দিবলৈ কৈছে আৰু হেবৰ কি প্ৰকাৰৰ কোৱা মানে হেবৰ কি প্ৰকাৰৰ এডভাৰ্ব হেতু ক'বলৈ কৈছে 1 নম্বৰত আছে Kagen quickly grasped the situation ইয়াত এডভাৰ্বটো হ'ল quickly আৰু ইয়াত এডভাৰ্ব অফ মেনাৰ ব্যৱহাৰ হৈছে এইটোৰ আনসাৰ লিখিবা quickly তাৰপিছত লিখি দিবা এডভাৰ্ব অফ মেনাৰ এইটো ইম্পৰ্টেন্ট হয় কাৰণ এইটো পৰীক্ষাত আহিয়ে থাকে 2 নম্বৰত আছে he will stay here ইয়াত here টো হ'ব এডভাৰ্ব আৰু ইয়াত এডভাৰ্ব অফ প্লেচ অৰ পজিশন ব্যৱহাৰ হৈছে মানে প্লেচ আৰু পজিশন একে হয় সেই কাৰণে ইয়াত এডভাৰ্ব অফ প্লেচ বা পজিশন ব্যৱহাৰ হৈছে তাৰপিছত 3 নম্বৰত আছে the civil authorities at Demo had to be informed immediately
ইয়াত ইমিডিয়েটলিটো হ'ব এডভাৰ্ব আৰু ইয়াত এডভাৰ্ব অফ মেনাৰ ব্যৱহাৰ হৈছে 4 নম্বৰত আছে হি হ্যাড ডান ইট অলৰেডি ইয়াত অলৰেডিটো হ'ব এডভাৰ্ব আৰু ইয়াত এডভাৰ্ব অফ টাইম ব্যৱহাৰ হৈছে 5 নম্বৰত আছে হি ইজ ষ্ট্ৰং ইনফ টু ষ্টিয়াৰ দ্য ৰাফ্ট ইয়াত ইনফটো হ'ব এডভাৰ্ব আৰু ইয়াত এডভাৰ্ব অফ ডিগ্ৰী ব্যৱহাৰ হৈছে 6 নম্বৰত আছে since when has the doctor been stranded ইয়াত since when to হ'ব adverb ইয়াত interrogative adverb ব্যৱহাৰ হৈছে তাৰপিছত 7 নম্বৰত আছে মনি বাইদেউ is to afford to board the boat ইয়াত to to হ'ব adverb আৰু ইয়াত adverb of degree ব্যৱহাৰ হৈছে তাৰপিছত 6 নম্বৰ যে আছে 6 নম্বৰটো নালাগে তোমালোকে 8 যে আছে 8 নম্বৰৰ বি টো দেখা বি ইয়াত আছে যে looks at the kinds of information that are mentioned in the news item and find answer to the following questions মানে বাতৰিটোত উল্লেখ কৰা খবৰবোৰৰ প্ৰকাৰবোৰ লক্ষ্য কৰা আৰু তলৰ প্ৰশ্নসমূহৰ উত্তৰ বিচাৰি উলিওৱা 1 নম্বৰত দিছে where did the flood occur মানে ক'ত বা কোন ঠাইত বানপানী সংঘটিত হৈছিল এটাৰ আনসাৰ হ'ব the flood occurred in Anil Nagar Kamrup district Assam মানে অসমৰ কামৰূপ জিলাৰ অনিল নগৰত বানপানী হৈছিল 2 নম্বৰত আছে how many people died in the flood মানে বানপানীত কিমান মানুহৰ মৃত্যু হৈছিল এটাৰ আনসাৰ হ'ব 2 মানে দুজন 3 নম্বৰত আছে where were the flood affected people taken to মানে বানপানীত ক্ষতিগ্ৰস্ত লোকসকলক কলৈ লৈ যোৱা হৈছিল এটাৰ আনসাৰ হ'ব the flood affected people were taken to the relief campus মানে বানপানীত ক্ষতিগ্ৰস্ত লোকসকলক আশ্ৰয় শিবিৰলৈ লৈ যোৱা হৈছিল ৰিলিফ কেম্পাছক assamese আশ্ৰয় শিবিৰ বোলা হয় সেইকাৰণে ইয়াত এটো হৈছে 4 নম্বৰত আছে who helped the flood affected people মানে বানত আক্ৰান্ত লোকসকলক কোনে সহায় কৰিছিল এটাৰ আনসাৰ হ'ব paramilitary force helped the flood affected people মানে অৰ্ধসামৰিক বাহিনীয়ে বানপানীত আক্ৰান্ত লোকসকলক সহায় কৰিছিল তো বন্ধুসকল আজিৰ কাৰণে এইখিনিয়ে অহা ভিডিঅ'টোত আমি নেক্সট চেপ্টাৰ মাই নেটিভ লেণ্ডৰ কোৱেশ্চন আনসাৰ্স আলোচনা কৰিম আজিৰ কাৰণে এইখিনিয়ে ধন্যবাদ